Sipajhar Rajochakrar Antargata 1 number Dhalpurat Prashasane Uchhed Cholowar Pichot Uchhedito Porial Sokolor Majot Dekhibole Poa Goise Khadyor Sankot Uchhedito Porial Somuhor Chikitsar Subidha Nopuar Obhijog Uthapon Hoise Pray Adha Kilometer Durar Pora Anibologa Hoise Pani Khua Pani Khadyo Jogan Nodhorar Obhijog Tuli Sarkaror Biruddhe Khub Ujarile Uchhedito Poriale এখন অবত অধিক জনাব আমার সাংবাদিক নবজ্যোতি মহন্তয় অনিশ্চয়কৈ মই উপস্থিত আছো সিপাঝার রাজচক্রৰ অন্তৰ্গত এক নম্বৰ থলপুৰত আৰু এই স্থানতেই প্ৰশাসনে বৃহস্পতিবাৰৰ দিনটোৰ উচ্ছেদ চলাইছিল আৰু উচ্ছেদ চলাৰ পিছত ইতিমধ্যে চৰকাৰে নিৰ্ধাৰণ কৰা স্থানত স্থানান্তৰ হৈছে উচ্ছেদিত পৰিয়ালসকল কেমেৰা ৰমেশে দেখুৱাব যে উচ্ছেদ কৰা স্থানৰ পৰা কি ধৰণে পৰিয়ালসকলে অন্য এটা স্থানলৈ তেওঁলোকে সামগ্ৰীসমূহ স্থানান্তৰ কৰিছে The সরকারে নিৰ্ধাৰণ কৰি দিয়া স্থানত তেওঁলোকে এতিয়া এই ধৰণে থাকিব লগা হৈছে কিন্তু সরকারিভাৱে তেওঁলোকক যি সুবিধা প্ৰদান কৰিব লাগিছিল সেই সুবিধা কিন্তু তেওঁলোকে প্ৰদান নকৰা তেওঁলোকে অভিযোগ উত্থাপন কৰিছে আৰু এক নম্বৰ ঢলপুৰ আৰু তিনি নম্বৰ ঢলপুৰৰ যিসকল পৰিয়াল উচ্ছেদ কৰা হৈছে এই উচ্ছেদিত পৰিয়ালসকলে এই যি ব্ৰহ্মপুত্ৰৰ খুটিৰ দাঁতিত এই ধৰণে ঘৰ বনাই এই ধৰণে থাকিব লগা অৱস্থা সৃষ্টি হৈছে আমি কথা পাতিম উচ্ছেদিত পৰিয়ালসকল আছে কিমান পৰিয়াল এটা আছে আমাৰ ইয়াতে চাৰিশমান পৰিয়াল আহি আছে কোন কোন স্থানত এতিয়া এক নম্বৰ ঢালপুৰৰ পৰা আহিছে আগতে আমাক এতিয়া আগতে আমাৰ ইয়াতে আছিল এক নম্বৰ ঢালপুৰত আছিল এতিয়া আমাক সিহঁতক প্ৰকল্প লাগে আমি প্ৰকল্পৰ সন্মান জনাইছোঁ সিহঁতে প্ৰকল্প কৰে কিবা কৰক কৰি কৰি থাকক কিন্তু আমাক থাকিবলৈতো কমচে কম আমাক মাটি লাগে অলপ ঠাই দিব লাগিব এতিয়ালৈকে আমাৰ কোনো উচ্ছেদ কৰাৰ পিছত কোনো মানুহে আমাক এতিয়ালৈ অহা নাই যে তোমালোকে এইখিনি মাটি দিয়া হ'ল তোমালোকে ইয়াতে ঘৰ ভাৰি উঠাই থাকা সেইকাৰণে আমাক কোনো প্ৰশাসনে এই স্থানটো দেখাই দিছে নেকি আপোনাক আমাক আগতে কোৱা নাই বুজিছে নোটিচ পোৱাৰ পিছতে আমাক কোনো দল সংগঠনে আমাক কোৱা নাই পিছত আমি জানিব পাৰিছোঁ যে এইখিনি আমাক দেখাই দিছে বুলি সেইকাৰণে মই এইফালে আহিছোঁ এতিয়া পানীৰ সুবিধা পানীৰ সুবিধা পোৱা নাই দমকল দিছে নাই দমকলও দিয়া নাই তীৰফালও দিয়া নাই নাই চাউল চাউল আমাৰ চৰকাৰৰ ফালে চাউল একো দিয়া নাই চাউল এতিয়া আমাৰ যে সংখ্যা ই আছিল যিটো আমাৰ সংখ্যালঘু যিটো ই আছিল সিহঁতে দিছে মাইনৰিটিৰ পৰা পানী ক'ৰ পৰা পানী আমি এতিয়া আমি এটা বা দুটা দমকল আছে আমাৰ এইখিনি উচ্ছেদ কৰাৰ ইয়াত স্কুল এখন আছে তাৰপৰা আমি পানীখিনি লৈ ক্ৰয় কৰি খাই আছোঁ এতিয়া আইতে আছিলাম যে বৃষ্টি আছিল তুলে নিয়ে কাপড় চোর দিয়ে পেঁচা ইয়া তাহলে বই আসিলাম বসতাল হেলা পাশে বৃষ্টি ছাড়ল তাহলে কোনো হেনে মুইছে মুইছে ঠুইছে দিয়ে ইয়া তাহলে হয়েছি এতিয়া কিমানমান পরিয়াল বা কিমানমান লোক ইয়াত আছে ইয়াতে তিনি চারিশমান ঘর আছে এই মানুহগুলার মানে তাতে আছিল তারপর আনি চৰকাৰে কোনো দিয়া নাই আমি কোটাৰ গালেদি মানে নামাইছিলোঁ তাৰপিছত ইয়াতো থাক পাৰ নিদিল তাৰপিছত আমি লাহে লাহে তাতে গুচি গৈছোঁ ইফালে আহিছোঁ তেতিয়াতো এতিয়া বৰষুণৰ কাৰণে থাক পাৰ নোৱাৰোঁ ঘৰত এটা কথা পোহৰলৈ আহিছে যে আপোনালোকৰ যিসকল পৰিয়াল আছে পৰিয়ালসকলক উচ্ছেদ নকৰোঁ বুলি কোনোবাই পইচা লৈছিল নেকি নাই আমাৰ পৰা একো পইচা লোৱা নাই কোনোবাই চিটিয়ালৈ আমাক একো দিয়া বছৰ ধৰি আপোনালোকে ইয়াতে আছে ইয়াতে 30-35 বছৰমান হৈ গ'ল অঁ এতিয়া চৰকাৰে আপোনালোকক কি কৈছে যে ইয়াতে মাটি এইখিনি মাটি দেখাই দিছে নেকি আপোনালোকে এইখন মাটি মানে কৈছে যে ইপাৰ হওক তাৰ সিপাৰত যাওক মাটিখন এতিয়াও আমাক বুজাই দিয়া নাই ইয়াতে আছিলোঁ ইয়াতে থকাৰ পিছত থাকবাৰ নিদিলা সিপাৰত যাব দিছে সেইকাৰণে আমি লাহে লাহে সিপাৰত গৈছোঁ আৰু পানী মানে একো দিব নাই পানী চানি বহুত ই একো দিব নাই চৰকাৰৰ ফালৰ পৰা আমি একো পোৱা নাই এতিয়া যে কিবা গাঁৱৰ পৰা অলপ উঠাই উঠি কিবা মানে সহায় কৰিছে এইটোৱে ভাবিছোঁ অঁ তাৰপৰা আমি একো পোৱা নাই এতিয়ালৈ